নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে দ্রুত সংবাদ দেখৰ নখন ৰাজ্যৰ নতুন ৰাজ্যপাল নিযুক্তি অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে লক্ষ্মণ প্ৰসাদ আচাৰ্য পূৰ্বে ছিকিমৰ ৰাজ্যপালৰ দায়িত্বত আছিল ৰাষ্ট্ৰপতিৰ প্ৰেছ সেক্ৰেটৰী অজয় প্ৰসাদ স্বাক্ষৰিত এক পত্ৰ যোগে প্ৰকাশ কৰা হৈছে এই তথ্য ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কিষাণ ৰাও বাগৰে তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণু দেও বৰ্মা ছিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গাংৱাৰ ছত্তীশগড়ৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া হৈছে অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয় শংকৰ ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্ব থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে দিয়া হৈছে দায়িত্ব অসমৰ ৰাজ্যপাল গোলাপচন্দ কাটাৰিয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয়শাসিত চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্ব প্ৰদান কৰা হৈছে আনহাতে ছিকিমৰ বৰ্তমানৰ ৰাজ্যপাল তথা অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্বও প্ৰদান কৰা হৈছে পঞ্জাৱৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্ব থকা বনৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিল ইতিমধ্যে ৰাষ্ট্ৰপতিয়ে বনৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ গ্ৰহণ কৰিছে বুলি ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ে প্ৰকাশ কৰিছে পাঠশালাত পাশান পিতৃ মাতৃৰ নিকৃষ্ট কাণ্ড আহিছে পোহৰলৈ হৃদয়হীন পিতৃ মাতৃৰ ৰেল ষ্টেচনতে পেলাই থৈ গ'ল ডেৰ বছৰীয়া কন্যা শিশু কন্যা সন্তানৰ কান্দোন শুনি চুবুৰীয়া এগৰাকী মহিলাই ওলাই আহি উদ্ধাৰ কৰিলে শিশুটিক পিছৰ ঘটনাস্থলীত পাঠশালা আৰক্ষী উপস্থিত হৈ কন্যা সন্তানটিৰ স্বাস্থ্য পৰীক্ষা কৰায় বৰপেটা বহৰীত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ অভিযানত ড্ৰাগছৰ সৈতে দুটা সৰবৰাহকাৰী হৈছে গ্ৰেপ্তাৰ ধৃত দুই ড্ৰাগছ সৰবৰাহকাৰী গোমা ফুলবাৰী গাঁৱৰ জব্বৰ খান আৰু মকিবুল ইছলাম বৰপেটাৰ বহৰীত শনিবাৰে এখন স্কুটিৰে ড্ৰাগছ সৰবৰাহ কৰি থাকোঁতে ধৰা পৰিল শিৱসাগৰ কোঁৱৰপুৰৰ বনস্মিতা বুঢ়াগোহাঁইৰ হত্যাকাণ্ডৰ এমাহ সম্পূৰ্ণ হৈছে আজি পৰ্যন্ত মহানগৰ আৰক্ষীয়ে নিশ্চিত কৰিব নোৱাৰিলে বনস্মিতা বুঢ়াগোহাঁই হত্যাৰ বলি হ'ল নিশা আছিল আত্মহত্যাৰ দৰে এটা ঘটনা অভিযোগ উত্থাপন কৰি আৰক্ষীৰ বিৰুদ্ধে পিতৃ দেৱেন বুঢ়াগোহাঁইয়ে থানাত এজাহাৰ দাখিল কৰিছিল হত্যাৰ কিন্তু এই পৰ্যন্ত প্ৰকৃত ৰহস্য উদ্ঘাটন কৰিবলৈ আৰক্ষী সক্ষম হোৱা নাই মনস্মিতা বুঢ়াগোহাঁই হত্যাকাণ্ডৰ এজাহাৰ ভিত্তিত অভিযোগ উঠা যুৱক যুৱতীক আৰক্ষীয়ে পৰ্যন্ত কিয় জেৰা নকৰিলে বুলি কিবা কৰিব পিতৃয়ে প্ৰশ্ন তুলিছে লগতে এই সন্দৰ্ভত বহুবাৰ গুৱাহাটী আৰক্ষীলৈ ফোন কৰিছে যদিও পিতৃয়ে কোনো ধৰণৰ সুফল নোপোৱাৰ অভিযোগ নলবাৰীত বিহু জনপ্ৰিয় অভিনেত্ৰী চেতনা দাসলৈ গুৰুজী যোগেশ শৰ্মা পুৰণি বঁটা প্ৰদান অসম নাট্য সন্মিলনৰ বিহু শাখাই জনপ্ৰিয় অভিনেত্ৰীগৰাকীলৈ আগবঢ়ালে এই সন্মানটি দিল্লীৰ ৰাজেন্দ্ৰ নগৰ স্থিত আই এছ কোচিং চেণ্টাৰৰ বেচমেণ্টত হঠাৎ পানীৰে ভৰি পৰা তিনি শিক্ষাৰ্থীয়ে হেৰুৱালে প্ৰাণ শনিবাৰে নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলতে হোৱা বানপানীত এক ঘটনা কৰুণ ঘটনা পৌৰ নিগমৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে কোচিং চেণ্টাৰটোৰ শিক্ষাৰ্থীসকলে পেৰিছ অলিম্পিকৰ মহিলা বক্সিঙৰ 45 কেজি শাখাত প্ৰথমখন খেলত ভিয়েটনামৰ বো থি কিম আনৰ বিৰুদ্ধে 5-0 ব্যৱধানত জয় হৈছে ভাৰতৰ প্ৰীতি পাৱাৰ খেলখনৰ জয়ী হোৱাৰ লগে লগে ৰাউণ্ড অফ 16ত প্ৰৱেশ কৰিছে প্ৰীতি পাৱাৰ প্ৰীতিয়ে পৰৱৰ্তী খেলখন 30 জুলাইত কলম্বিয়াৰ আৰিয়াছ কাষ্টানেডাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব পেৰিছ অলিম্পিকৰ দ্বিতীয়টো দিনত 7খনকৈ দেশে ভিন্ন খেলত আজুৰিলে পদক 5টা পদকেৰে পদকৰ তালিকাৰ শীৰ্ষত এতিয়া অষ্ট্ৰেলিয়া 3টা সোণ 2টা ৰূপৰ পদকেৰে তালিকাৰ শীৰ্ষত আছে অষ্ট্ৰেলিয়া পেৰিছ অলিম্পিকত 3টা পদকেৰে তালিকাৰ দ্বিতীয় স্থানত আছে চীনৰ দখলত 2টা সোণ আৰু 1টা ব্ৰঞ্জৰ পদক আমেৰিকাই লাভ কৰিছে 1টা সোণ 2টা ৰূপ আৰু 2টা ব্ৰঞ্জৰ পদক পদক তালিকাৰ চতুৰ্থ স্থানত আছে ফ্ৰান্স 1টা সোণ 2টা ৰূপ আৰু 1টা ব্ৰঞ্জৰ পদক ফ্ৰান্সৰ দখলত 3টা পদকেৰে পেৰিছ অলিম্পিকৰ পদক তালিকাৰ পঞ্চম স্থানত দক্ষিণ কোৰিয়া বৰ্তমানলৈ 1টা পদক লাভ কৰা নাই ভাৰতে পেৰিছৰ অলিম্পিকত 16টা খেলত অংশগ্ৰহণ কৰিব ভাৰতৰ 117গৰাকী খেলুৱৈ গোৱালপাৰা অসামৰিক চিকিৎসালয়ৰ প্ৰসূতি কক্ষত বিদ্যুৎ নথকাত হাহাকাৰ অৱস্থা প্ৰায় দুঘণ্টা অন্ধকাৰত বুৰ গৈ থাকিল চৰকাৰী চিকিৎসালয়খনৰ কক্ষ প্ৰসূতি কক্ষটো যাৰ ফলত প্ৰচণ্ড গৰমত প্ৰসূতি আৰু নৱজাতকসকলৰ মাজত লাগিল হাহাকাৰ বিদ্যুৎ গ'লে চিকিৎসালয়খনৰ অন্য কক্ষ জেনেৰেটৰৰ ব্যৱস্থা আছে ঠিকেই কিন্তু চিকিৎসালয়খনৰ প্ৰসূতি কক্ষ নাই জেনেৰেটৰৰ কোনো কানেকশ্যন যাৰ বাবে প্ৰচণ্ড গৰমত কাৰেণ্ট গ'লে নৰক যন্ত্ৰণা ভুগিবলগীয়া হয় প্ৰসূতিসকলে এতিয়া এনেকৈ চলিছে ৰাজ্যৰ একাংশ চৰকাৰী চিকিৎসালয় বিতৰ্কিত নীতি ইউ টি সংশোধিত পৰীক্ষাৰ চূড়ান্ত ফলাফল ঘোষণা হ'ল পূৰ্বৰ 61গৰাকী প্ৰাৰ্থীৰ পৰিৱৰ্তে 17গৰাকী প্ৰাৰ্থীয়েহে শীৰ্ষত স্থান লাভ কৰিবলৈ সক্ষম হৈছে ইয়াৰ উপৰিও পৰিৱৰ্তন হ'ল হাজাৰ হাজাৰ শিক্ষাৰ্থীৰ স্থান নতুন ফলাফলত 44জন শিক্ষাৰ্থী হেৰুৱালে শীৰ্ষ স্থান যোৰহাটৰ নাচনি চুকত বন কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ ঘটনা ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছে অভিযুক্ত দম্পতি শুকুৰবাৰে আদালতে জেললৈ প্ৰেৰণ কৰিলে বিনয়ন বৰা আৰু তেওঁৰ পত্নী বন্দনা বৰাক শ্ৰম আইন ভংগ কৰি ঘৰুৱা কামত কিশোৰীগৰাকীক ব্যৱহাৰ কৰাৰ অভিযোগ আৰক্ষীয়ে অভিযুক্ত দম্পতিৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিছে চিপলৈ থকা অৱস্থাত উদ্ধাৰ হৈছিল কিশোৰীগৰাকীৰ মৃতদেহ প্ৰথমে প্ৰাথমিক তথ্য অনুসৰি কিশোৰীগৰাকী আত্মহনন কৰা বুলিয়ে ধাৰণা কৰা হৈছিল যদিও ফৰেনচিকৰ প্ৰতিবেদনলৈ অপেক্ষা কৰিছে আৰক্ষীয়ে এই সন্দৰ্ভত যোৰহাটৰ শ্ৰম বিভাগৰ তৰফৰ পৰা থানা দাখিল কৰিছে গোচৰ 5 সমষ্টিৰ উপ নিৰ্বাচনক লৈ ব্যাপক তৎপৰ ৰাজ্যিক বিজেপিৰ নেতৃত্বৰ
বঙাইগাঁও অগপ কোকৰাঝাৰ ইউপিপিএলক এৰি দিয়াৰ বিপৰীতে আন তিনি সমষ্টিত বিজেপিয়ে নিজাববীয়াকৈ প্ৰাৰ্থী দিব বুলি ঘোষণা কৰিছে সভাপতি ভৱেশ কলিতাই। উপ নিৰ্বাচনৰ লগতে দলীয় সাংগঠনিক ভেটি শক্তিশালী কৰাৰ সন্দৰ্ভত আলোচনাৰ বাবে 4 আগষ্টত অনুষ্ঠিত হ'ব ৰাজ্যিক বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক। কাৰ্যনিৰ্বাহকত উপস্থিত থাকিব জ্যেষ্ঠ নেতা তথা কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজু। ইফালে 5টা সমষ্টিৰ উপ নিৰ্বাচনৰ দায়িত্ব অৰ্পণ কৰা হৈছে 5গৰাকী মন্ত্ৰীক। বিহালীৰ দায়িত্বত মন্ত্ৰী পীযুষ হাজৰিকা, চামগুৰিত মন্ত্ৰী বিমল বৰা, ছিডলিত অশোক সিংহা, ধলাইত জয়ন্ত বল্লভ বৰুৱা আৰু বঙাইগাঁৱত মন্ত্ৰী ৰঞ্জিত কুমাৰ দায়িত্ব দিয়া হৈছে ৰঞ্জিত কুমাৰ দাসক ক্ষমা কৰিব দিয়া হৈছে দায়িত্ব। ৰাইজৰ দলত যোগদান দুই প্ৰাক্তন বিজেপি নেতা। ৰাইজৰ দলত যোগ দিলে প্ৰাক্তন বিজেপি নেতা ভৱেন মোহন আৰু যুধিষ্ঠিৰ গগৈ। অখিল গগৈৰ উপস্থিতিত মাছখোৱা সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত হয় ৰাইজৰ দলৰ বৃহৎ যোগদান কাৰ্যসূচী। বিজেপি অগপকে ধৰি অন্যান্য দলৰ প্ৰায় 200 নেতাকৰ্মীয়ে যোগ দিলে। মালিগাঁও কামাখ্যা মন্দিৰৰ সমীপত বন্যহস্তীৰ উপদ্ৰৱ। মেখেলা উজোৱা পথত নিশা উপদ্ৰৱ চলালে লণ্ডভণ্ড কৰিলে দুজন লোকৰ বাসগৃহ। বন্যহস্তীৰ উপদ্ৰৱত ভয় শংকা দিন অতিবাহিত কৰিছে স্থানীয় বাসিন্দাই। বন্যহস্তীক বিচাৰি অভিযান অব্যাহত ৰাখিছে বন বিভাগে। ঘন জংঘলত সোমাই যোৱাৰ ফলতে পৰ্যন্ত বিচাৰি উলিয়াব পৰা নাই সন্ত্ৰাস সৃষ্টি কৰা হাতীটো। হাতীটোৰ মুক্ত বিচৰণৰ বাবে এতিয়া ভয় শংকাত আতংকিত হৈ আছে স্থানীয় লোকসকল। ঢিং আৰক্ষী থানাত আজি বিয়লি মোতায়েন কৰিব বৃহৎ নিৰাপত্তাৰক্ষীৰ দল। ৰাইজক ভীতিগ্ৰস্ত হোৱাৰ পৰা বিৰত থাকিবলৈকেও আহ্বান। নগাঁও আৰক্ষীৰ অধীক্ষকৰ উৰা বাতৰি বিয়পোৱা চক্ৰৰ বিৰুদ্ধে ব্যৱস্থা ল'ব। আৰক্ষীয়ে ইতিমধ্যে দুজন সন্দেহযুক্ত ব্যক্তিক ৰাইজৰ সহযোগত আৰক্ষীয়ে কৰায়ত্ব কৰিছে সেই কথাও জনালে আৰক্ষী অধীক্ষকে। জল জীৱন মিছনৰ অধীনত প্ৰতিটো ঘৰতে বিশুদ্ধ কোৱাপানী দিয়াৰ কথা যদিও ইয়াৰ বিপৰীতে এতিয়াও বঞ্চিত হৈ আছে কাছাৰ জিলাৰ কালাইনৰ পাইকান দীঘৰখাল গাঁৱৰ ৰাইজ। অতি সোনকালে পানী যোগান প্ৰকল্পটো আৰম্ভণি কৰিবলৈ অনুৰোধ গাঁওবাসীৰ। কেন্দ্ৰীয় মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰ হোটেল ৰেডিশ্যন ব্লুত এখন সংবাদমেল। কেন্দ্ৰীয় মন্ত্ৰী নিৰ্মলা সীতাৰমণে দাখিল কৰা বাজেটক লৈ সংবাদমেল মন্ত্ৰীগৰাকীয়ে। সংবাদমেলত উপস্থিত থকা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, জয়ন্ত বল্লভ বৰুৱা, অশোক সিংহা। কেন্দ্ৰ চৰকাৰৰ তৃতীয় কাৰ্যকালৰ প্ৰথমখন বাজেট সন্দৰ্ভত সিন্ধিয়াই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য দাঙি ধৰে। বিগত 10 বছৰে দেশে মোদীৰ নেতৃত্বত বিকাশ আৰু উন্নয়নৰ দিশে আগবাবলৈ সক্ষম হোৱাৰ লগতে বিগত 50 বছৰ ইতিহাসত তৃতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিবলৈ সক্ষম হোৱা মোদী চৰকাৰ বুলিও তেওঁ সংবাদমেলত উল্লেখ কৰে। শুকুৰবাৰে চাপৰত উপস্থিত হোৱা ৰাজ্যপাল গোলাপচন্দ কাটাৰীয়া উল্লেখযোগ্য যে তেওঁ উদ্বোধন কৰিলে হৰচন্দ্ৰ সিংহ কৃষি মহাবিদ্যালয়ৰ এটা নৱনিৰ্মিত প্ৰেক্ষাগৃহ। প্ৰথমে কৃষি বিজ্ঞান কেন্দ্ৰ পৰিদৰ্শন কৰিলে, লগতে কৃষি মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত ছাত্ৰ ছাত্ৰীৰ আগত বহু মূল্যৱান বক্তব্য দাঙি ধৰে। কোকৰাঝাৰ লুমহৰ্ষক ডাবল মাৰ্ডাৰৰ মূল অভিযুক্ত গ্ৰেপ্তাৰ কৰিছে। পশ্চিমবংগত আত্মগোপন কৰি থকা অৱস্থাত হত্যাকাৰী মানৱ সাহাক গ্ৰেপ্তাৰ কৰিছে। বৃহস্পতিবাৰে হাহুৱেক আৰু জেহাহুৱেকক দাৰে ঘপিয়া হত্যা কৰিছিল মানৱে। পশ্চিমবংগৰ পৰা কোকৰাঝাৰলৈ অনা হৈছে হত্যাকাৰী মানৱ সাহাক। মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নিৰ পিছতেও চৰকাৰী কাৰ্যালয়ত অব্যাহত ধনৰ লেনদেন। কাছাৰৰ কাটিকৰা সহকাৰী খণ্ড বিষয়ৰ কাৰ্যালয়ত মুকলিকৈ ধনৰ লেনদেন হয়। ছচিয়েল মিডিয়াত ভাইৰেল হৈছে এই দৃশ্য। ভাৰতমালা প্ৰকল্পৰ নামজাৰিৰ বাবে উৎকোচ লোৱাৰ গুৰুতৰ অভিযোগ। কাছাৰৰ 3 অস্ত্ৰধাৰীৰ মৃত্যুৰ তদন্ত বিচাৰি গুৱাহাটী উচ্চ ন্যায়ালয়ত গোচৰ পৰিয়ালৰ 3 যুৱকৰ মৃত্যুত 1 কোটি টকাৰ ক্ষতিপূৰণ দাবী কৰিছে। মাৰ জনগোষ্ঠীয়ে মুখ্যমন্ত্ৰীলৈ তদন্ত বিচাৰিও মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে। ক্ষমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নতুন কাৰ্যবাহী পৰিষদ নিযুক্তি। জীৱেশ ৰায়ক ক্ষমতাপুৰ স্বায়ত্তশাসিত পৰিষদৰ নতুন কাৰ্যবাহী পৰিষদ নিযুক্তি দিয়া হৈছে। কলিয়াবৰৰ বৰখুলীত ভয়ংকৰ পথ দুৰ্ঘটনা। ই ৰিক্সা আৰু ডাষ্টাৰ বাহনৰ মাজত সংঘৰ্ষ। কুন্দাত ডাষ্টাৰ বাহনৰ পথৰ পৰা দখাৱৈত বাগৰি পৰিল ই ৰিক্সা বাহনখন। 4গৰাকী আৰোহী আঘাতপ্ৰাপ্ত হৈছে। উত্তৰ গৰমৰ মাজতে কলৰ ভূৰ চলাবলৈ গৈ 10 বছৰীয়া কিশোৰৰ সলিল সমাধি। বঙাইগাঁৱৰ বৈতামাৰীত ঢাকনাবাৰীত সংঘটিত হৈছে এই ঘটনা। দুই বন্ধুৰ সৈতে কলৰ ভূৰ চলাবলৈ গৈছিল 10 বছৰীয়া কিশোৰটিয়ে। কাজিৰঙাৰ বান কমিলে কিন্তু দুৰ্দশা কমা নাই যুৱকুলৰ। বানাক্ৰান্ত বন্যপ্ৰাণী এতিয়া আশ্ৰয় লৈ আছে কাৰ্বি আংলঙৰ পাহাৰত। কাজিৰঙাৰ পৰা ওলাই অহা বৰডেকা অঞ্চলৰ পথাৰ পাহাৰত এটা গঁড়ক সুৰক্ষা দিয়াত ব্যস্ত এতিয়া বন বিভাগৰ লোক। প্ৰায় 15 দিন ধৰি দাঁতি কাষৰীয়া অঞ্চলত আশ্ৰয় লৈ থকা এই গড়টোক লৈ চিন্তিত হৈ পৰিছে বন বিভাগে। 1-2 বছৰ পূৰ্বে এই স্থানতে বানৰ সময়ত গড় হত্যাৰ ঘটনা সংঘটিত হৈছিলে, সেয়েহে এতিয়া স্থানীয় ৰাইজৰ সহযোগত দিনে নিশাই পহৰাৰ ব্যৱস্থা কৰিছে। চি এছ আই আৰ নেগেষ্টৰ বিত্তীয় কেলেংকাৰী 4জনক গ্ৰেপ্তাৰ। 8 লাখ টকা উৎকোচ লৈ চি বি আইৰ জালত পৰিছে 4 অভিযুক্ত। 2 বিষয়া সংগঠনটোৰ ক্ষমা কৰিব বিজ্ঞানীক গ্ৰেপ্তাৰ কৰিছে চি বি আই আৰু যোৰহাট চি এছ আই আৰ নেগেষ্টৰ প্ৰধান বিজ্ঞানী প্ৰসেনজিৎ মান্নাক গ্ৰেপ্তাৰ কৰিছে যোৰহাট চি এছ আই আৰ নেষ্টৰ ষ্টোৰ আৰু ক্ৰয়ৰ সহায়ক নিয়ন্ত্ৰক প্ৰবীণ কুমাৰ বাৰ্মাকো গ্ৰেপ্তাৰ কৰা হৈছে। উৎকট গৰমৰ পৰা পৰিত্ৰাণ পাব ৰাজ্যবাসী। অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ বৰষুণৰ আগজাননী। আগন্তুক 5-7 দিনলৈ বৰষুণৰ লগতে বিজুলী ঢেৰেকণীৰ সম্ভাৱনা। ডিঙৰ স্প্ৰে গেঙৰ মাষ্টাৰ মাইণ্ড গ্ৰেপ্তাৰ। গ্ৰেপ্তাৰ মকছিদুল ইছলাম নামৰ লম্পটোক ডিঙাৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰা হৈছে আন 3 লম্পটক।
বিগত কেইবামাহৰ ধৰি একেখন গাঁৱতে বিশ গৰাকীতকৈও অধিক মহিলাক ধৰ্ষণ কৰিছে ডকাইতৰ দলটোৱে প্ৰথমে লুটপাত তাৰ পিছতে মহিলাক ধৰ্ষণ কৰিছিল ডকাইতৰ নজনী এটা কেনে বৃহস্পতিবাৰে নিশা এঘৰত লুটপাত চলাইছিল বৃদ্ধাক ধৰ্ষণ কৰিছিল ডকাইতৰ দলটোৱে স্প্ৰেমাৰী বৃদ্ধাক অচেতন কৰি প্ৰথমে লুটপাত আৰু তাৰ পিছতে অচেতন অৱস্থাত দলবদ্ধ ধৰ্ষণ কৰিছিল ষাঠিৰ ঊৰ্ধৰ মহিলাগৰাকী একেটা নিশা সংঘটিত হৈছে দুটাকৈ পৰিয়ালত লুটপাতৰ ঘটনা স্প্ৰে গেঙৰ দ্বাৰা ডকাইতে বিষাক্ত স্প্ৰে ব্যৱহাৰ কৰাৰ ফলতে গুৰুতৰভাৱে অসুস্থ হৈ পৰিছে পাঁচজনকৈ লোক ভিং আৰক্ষীক কাষ চাপিছে পুত্ৰভোগী কেইবাটাও পৰিয়াল গুৱাহাটী কাহিলীপাৰা জঘন্য ঘটনা 57 বছৰীয়া লম্পটৰ কামনাৰ বলি হ'ল 10 বছৰীয়া শিশু নিশা কাহিলীপাৰা সাংবাদিক কলনী সংঘটিত হৈছে জঘন্য ঘটনা প্ৰচণ্ড গৰমে ৰোহিত ৰাজ্য কেইবাদিনো ধৰি বৃদ্ধি পাইছে উষ্ণতা গৰমৰ প্ৰকোপত জীৱ জন্তুসমূহৰো হাহাকাৰ পৰিস্থিতি তাৰ মাজতে ভোটৰ ওপৰত দান অপৰাধী শক্তি বিভাগৰ লোড শ্বেডিঙত হাইৰাণ হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ ৰঙিয়া গ্ৰীষ্ম প্ৰবাহত এগৰাকী খেতিয়কৰ মৃত্যু ঘটিল খেতিপথাৰ কাম কৰি থকা অৱস্থাতে ঢলি পৰিল লোকগৰাকী ততাতৈয়াক ৰঙিয়া এখন ব্যক্তিগত চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে যদিও যোগেন কলিতা নামৰ লোকগৰাকীক মৃত ঘোষণা কৰিলে ৰাজ্যত পুনৰ বিত্তীয় প্ৰতিষ্ঠানৰ কেলেংকাৰী হোজাৰ মৰাঝাৰৰ পৰা কোটি কোটি টকা সংগ্ৰহ কৰি পলায়ন কৰিছে অমৰ ইণ্ডিয়া নামৰ এটা ভুৱা বিত্তীয় প্ৰতিষ্ঠান হাজাৰ হাজাৰ ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা ধন আত্মসাত কৰি পলায়ন কৰিলে ঘটনা সন্দৰ্ভত একাংশ ভুক্তভোগীয়ে মৰাঝাৰ আৰক্ষী থানা দাখিল কৰিছে এজাহাৰ দীৰ্ঘদিনৰ পৰা অবৈধভাৱে ভুৱা বিত্তীয় প্ৰতিষ্ঠান চলাই ধন সংগ্ৰহ কৰি গৈছিল আমিৰ নামৰ এজন লোকে সমগ্ৰ ঘটনা উচিত তদন্তৰ দাবী জনাইছে ভুক্তভোগীৰ লগতে মৰাঝাৰ ব্যৱসায়ী সন্থাই মংগলদৈ আৰ এছ এছৰ বৰগাঁও কেম্পত অঘটন বিদ্যুৎস্পৃষ্ট হৈ 17 বছৰীয়া কিশোৰৰ কৰ মৃত্যু নিহত কিশোৰজন মঙলদৈ ডাহা গাঁৱৰ বিকাশ দাস মটৰত শ্বৰ্ট চাৰ্কিটৰ ফলতে সংঘটিত হয় হৃদয় বিদাৰক ঘটনা শিৱসাগৰ জিলাৰ আমগুৰি চাহ বাগিচাত অঘটন চাহপাত কঢ়িওৱা ট্ৰেক্টৰ চেপাত মৃত্যু গুণেশ্বৰী টাছা নামৰ এগৰাকী মহিলাৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া অসম মেঘালয় সীমান্তৰ জেল দুপাৰাত পথ দুৰ্ঘটনা আল্ট্ৰা বাছ এখনে একেটা দিশতে গৈ থকা পিক আপ বাহনত খুন্দা মাৰিলে প্ৰচণ্ড জোৰে নিয়ন্ত্ৰণ হেৰুৱাই ৰাস্তাৰ কাষৰ দ পুখুৰীত পৰি যায় পিক আপ বাহনখন অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন বাতিল কৰাৰ পূৰ্বে অসমৰ সংখ্যালঘু মুছলমান সম্প্ৰদায়ৰ বৌদ্ধিক সমাজ আৰু সংগঠনসমূহৰ নেতৃত্বৰ লগত আলোচনা কৰাৰ আহ্বান অসম ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফাৰৰ দৰং আৰু হোজাই জিলাত উচ্ছেদিত ভূমিহীন পৰিয়ালক মাটি পট্টা আৰু সংস্থাপনৰ ব্যৱস্থা কৰাৰ লগতে এতিয়ালৈ মুকলি আকাশৰ তলত থকা উচ্ছেদিত অতি সোনকালে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ দাবী তুলিছে জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফাৰে কোকৰাঝাৰ জিলাৰ চালাকাটিত অনুষ্ঠিত হোৱা এমহীয়া আৱাসিক ব্যৱসায়িক প্ৰশিক্ষণ কাৰ্যসূচীৰ সামৰণি পৰিছে সম্পূৰ্ণ বিনামূলীয়া এমহীয়া আৱাসিক প্ৰশিক্ষণৰ কালচোৱা 10 বছৰৰ পৰা 12 বছৰ বয়সৰ 40গৰাকী ছাত্ৰীৰ মাজত বিভিন্ন বিষয়ত প্ৰশিক্ষণ প্ৰদান কৰা হয় কোকৰাঝাৰ এন টি পি চি আৰু বগাগাঁৱৰ চি এছ আৰৰ অধীনত বিভিন্ন বিদ্যালয়ত অধ্যয়নৰত ছাত্ৰীসকলৰ এমহীয়া আৱাসিক ব্যৱহাৰিক প্ৰশিক্ষণ কাৰ্যসূচীৰ আৰম্ভ কৰা হৈছিলে যোৰহাটৰ জাঁজিমুখত বানাক্ৰান্ত দুখ দুৰ্দশা পথৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে জাঁজিমুখৰ 10-12খন গাঁৱৰ ৰাইজ আজিও যোগাযোগ বিচ্ছিন্ন হৈ আছে প্ৰলয়ংকাৰী বানে সম্পূৰ্ণ বিধ্বস্ত কৰি থৈ গৈছে জাঁজিমুখৰ এই পথছোৱা এতিয়া যাতায়াতৰ ভীষণ সমস্যাৰ সন্মুখীন হৈছে বিশ্বনাথৰ বিদ্যুৎ উপসংমণ্ডলৰ নিয়ন্ত্ৰণ কক্ষত ভয়ংকৰ জুই ট্ৰান্সফৰ্মাৰ বিস্ফোৰণৰ ফলতে এই জুইৰ সূত্ৰপাত ঘটিল বহুদিন ধৰি হয়তো ব্যাহত হৈ থাকিব বিদ্যুৎ সংযোগ কলিয়াবৰত উদ্ধাৰ হৈছে এটা প্ৰকাণ্ড অজগৰ শিলঘাট নিবাসী সাংবাদিক নৃপেন কেওটৰ কুকুৰাৰ গঁৰালৰ পৰা উদ্ধাৰ কৰা হৈছে প্ৰকাণ্ড অজগৰ ৰহাত সংঘটিত হৈছে পথ দুৰ্ঘটনা গুৰুতৰভাৱে আহত এগৰাকী লোক ৰহাৰ বগৰীগুৰি গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন স্কুটিৰে পিছফালৰ পৰা প্ৰচণ্ড খুন্দা মাৰে চাৰিচকীয়া বাহন এখনত লোকগৰাকী ভূতবাংলাত পৰিণত হৈছে যোৰহাটৰ ঔজাৰী প্ৰাথমিক চিকিৎসালয়খনৰ 2016 চনতে নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছত মুকলি কৰা এই চিকিৎসালয়খনত নাই কোনো চিকিৎসা কৰ্মী বা স্বাস্থ্যকৰ্মী পুৱাৰে পৰা আৰম্ভ হ'ল গুৱাহাটী মধ্যম খণ্ড ঘাটৰ ফেৰী সেৱা শুকুৰবাৰে পাৰঘাটত পানী বৃদ্ধি হোৱাত স্থানান্তৰ কৰা হৈছিলে ফেৰী সেৱা পবিত্ৰ শাওন মাহ আৰম্ভ হোৱাৰ লগে লগে আৰম্ভ হৈছে ঝাৰখণ্ডৰ বাবা ধামলৈ যাত্ৰা নলবাৰীৰ পৰা বৈদ্যনাথ ধামলৈ যাত্ৰা কৰিছে 200গৰাকী ভক্তই মহাৰুদ্ৰ কাৱাৰীয়া সংঘৰ পৰা একেলগে যাত্ৰা আৰম্ভ কৰিছে 200জনীয়া এই দলটোৱে নলবাৰীৰ মালিকুচিস্থিত গান্ধী পাৰ্কৰ দুৰাৱস্থা দেখুৱাইছে কেৱল হাবি জংঘলৰে ভৰি পৰিছে চৌপাশ সকলো দেখিও যেন চকুমুদাকুলিৰ ভাৱ আছে নলবাৰী পৌৰসভা এসময়ত জাক জমকতাৰে পৰিপূৰ্ণ পাৰ্কখন এতিয়া এনেকৈ এৰাবাৰীত পৰিণত ৰহা জৰাবাৰী আৰিকুচিত মহিলা নিৰুদ্দেশ হৈছে 18 জুলাইত বিউটি পাৰ্লাৰত যোৱাৰ পৰাই নিৰুদ্দেশ হৈ আছে মহিলাগৰাকী বিচাৰ খোচাৰ কৰিছে পৰিয়ালে কোনো সন্ধান উলিয়াব পৰা নাই অসম ৰাজ্যিক জমিয়তৰ সভাপতি মুস্তাক আনফাৰে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মালৈ সংখ্যালঘু সম্প্ৰদায়ৰ বিভিন্ন সমস্যা সমাধানৰ সন্দৰ্ভত পত্ৰ প্ৰেৰণ কৰিলে যিসকল লোকে আধাৰ কাৰ্ডৰ পৰা বঞ্চিত হৈ আছে তেওঁলোকক আধাৰ কাৰ্ডৰ বাবে বায়োমেট্ৰিক আনলক কৰি দিয়াৰ বাবে চৰকাৰৰ ওচৰত দাবী উত্থাপন কৰিছে পেৰিছৰ মাজমজিয়াত গ্ৰেটেষ্ট শ্ব অন আৰ্থ আৰম্ভ হ'ব পেৰিছ অলিম্পিক 2024 নিয়াৰিকৈ চলি আছে বিভিন্ন ইভেণ্টসমূহ
11 আগষ্ট পর্যন্ত ফ্রান্সৰ ৰাজধানী চহৰ পেৰিছত হৈ থাকিব বিশ্ব সৰ্ববৃহৎ ক্ৰীড়া মহোৎসৱ অলিম্পিক পৰীক্ষ 100 বছৰৰ অন্ত ফ্রান্সৰ অলিম্পিক ক্ৰীড়া মহোৎসৱ অনুষ্ঠিত হৈছে এবাৰ অলিম্পিকৰ মূল 32 বিধ খেলৰ 329টা প্ৰতিযোগিতা অনুষ্ঠিত হ'ব পেৰিছৰ 32খন খেলপথাৰত অলিম্পিকৰ 329টা ইভেণ্ট অনুষ্ঠিত হ'ব ক্ৰীড়াৰ মহাৰণ উদ্বোধনী অনুষ্ঠানত নৃত্য গীত পৰিৱেশন কৰিলে কানাডাৰ পপ ষ্টাৰ চিলিন্দিয়নৰ লগতে লেডি গাগায়ো Actress July Paris Olympic Protom Khan match of Botirna Hobo Lavlina Borkuhai, Norway, Suniva Hofstad or Birute Boxing Ring on Namibo Lavin. Sri Lanka Birute Protom Khan T20 Harter Bisproga batting, Hinghol Bahini, Duhosanturan or Target, Tabahide, Tialis Runner Joy Hole, Team India, Zimbabwe, Piso, Sri Lanka Birute Rian Paragor batting out of Boset Rubal Protom. Hemaji Japanese encephalitis at Akranto who are looking on Cabrito is a portrait of Jilakana Ponsason, Lukor Peter, Possess Koraki Luke, Japanese encephalitis at Akranto who is a AEC, Akranto who is a Possess Koraki. Independent Hemaji Japanese encephalitis, Lukor Pradu Papa, Eleka, Tesser, Vimakor, Falorpra, Fogging or Babosta Korahose, Lobote, Yonson Homuhan, Bialis, Hajar Honuho, Jukto, Atwa Peter, and Babosta Korahose. Hojar Kaki, Potniman of Dunkor, Duriki, Sarikuti, Tokari, Potniman or Kamsun Tokamotes, Operas of Pore, Utia Hill Potsua, Lokarek and Borkaki, Sariel Pura, Tinambar. Dog ga hongchuki potsua oti nimnomanor kamkas war obijo merapani ek number upor taroni prathomik sasthya kendro tur durabostha udongai dise sasthya bibhagor fokulas or 2015 sonote nirman karjo sampurna hoisil thike kintu aji porjonto sasthya kendro tur nai sarkari chikitsok ba nurse sanior rajor obijo prani prathomik sasthya kendro tuloi nijukti di pothua chikitsok karmachari hokol onno chikitsalat korborto hoise jar babe onsol bakie dirghodin hori chikitsa hewa probonchito Lokin Korea seen Mexico Pisote Sototostan Love for a party of Dole, Dolavoto Haka, Podokla for Ingit Dise, Mohila Archery, Dolor Pisote, quarter final of Probekoris and Hartio Puru Archery Dog. Palar Pisote, Kampurotia, Japanese encephalitis, Hankoris and Pankaru, Kampur on Solo Bottomanaki, Dukoraki, Lukarmi, Tukotis, encephalitis, Sotakantoi. Paris Olympic on Colose, Hong Konya Lavlina, Hukubere, Ulaha Jila, Borbotara, Barmukia, Opposite on his Bihopra, Hudo, Paris Sotoka, Konya, Lavlina Kubesa. জনালে পিতৃ টিকেন বৰগোহাঁই মুখ্য গৰমৰ মাজতে পুখুৰী গাঁত বলে গৈ জুৰিয়া দুই বন্ধুৰ খলিল সমাধি এজন বন্ধুক উদ্ধাৰ কৰিবলৈ গৈ মৃত্যু ঘটিল আনজন বন্ধুৰ যতীন বৰা আৰু নিখান্ত জ্যোতি বৰা মৃত্যুক লৈ শোকৰ সঞ্চল পুৰণিগুদামত পুনৰ জাপানী এনসেফেলাইটিছত আক্ৰান্ত আনেগৰাকী মহিলা পুনৰ জেইত আক্ৰান্ত হৈ গুৱাহাটী চিকিৎসাধীন মহিলাগৰাকী বুধবাৰৰ পৰা অসুস্থ হৈ আছিল জেইত আক্ৰান্ত মহিলাগৰাকী প্ৰতিবেশী পৰিয়ালসমূহৰ সদস্যসকলৰ পৰা তেজৰ নমুনা সংগ্ৰহ কৰা হৈছে Raja Prakar, Namahadipokta, Prato, Husendra, Nad, Vialui, Strandhanjali, Tini Agosa Prato, Vyar, John Babarki, Poliki, Hajan Prahus. Vapur, the Flagor, Sabagisar, Office Line, or Hatamur Wardot, Wasanga, Jolibon Asoni, Putitokia, Asoni, Pani, Laf, Nokora, Folote Kubitos, from Mikras, Kupani Promotors. Prolongary Banabis of Hunipura, Borsal, Rahutra, Pankor, Gorakohonia, Kohonia, Jahago, Sekibato, Puriel, or Bahogiha, Logote, Portugal, Jahu. বজাৰত এতিয়া হাকপাছৰ লগতে আলু পিয়াজ আৰু আকাখলংগী মূল্য প্ৰতি কিলো 5ৰ পৰা 7 টকা পৰ্যন্ত দাম বৃদ্ধি হৈছে বেংগালৰ আলুৰ পাইকাৰী দামত 28ৰ পৰা পৰিৱৰ্তে বৰ্তমান 3400 টকা পাইছিল এখন পাঁচখন দুটা উন্নয়ন ৰাজ্যৰ তালিকাত অসমৰ নাম অন্তৰ্ভুক্ত হোৱাৰ দাবী তুলিছে অসমৰ মুখ্যমন্ত্ৰী গৰাকীয়ে অসমত অসমৰ অর্থনীতি জমা ধন বৃদ্ধি পোৱা বুলি মন্তব্য কৰি ৰাজ্যখনৰ 13% অর্থনৈতিক বিকাশৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই অসমৰ বান পৰিস্থিতিৰ বাবে কেন্দ্ৰই 4800 কোটি টকা মুকলাই দিয়াৰ কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰী গৰাকীয়ে লগতে কামৰূপ ক্ষমা কৰিব দামৰূপ হাৰ কাৰখানা আৰম্ভ কৰিবলৈ বিত্তমন্ত্রী নিমলা সীতারামনলৈ আহ্বান কামৰূপ হাৰ কাৰখানা আৰম্ভ কৰিবলৈ বিত্তমন্ত্রী নিমলা সীতারামনলৈ আহ্বান কৰিছে ব্যক্তিগত হাস্পতালত আয়ুষ্মান কাৰ্ড দিয়াৰ কোনো যুক্তি নাই ব্যক্তিগত হাস্পতালত আয়ুষ্মান কাৰ্ড বন্ধ হোৱাৰ পিছতে স্পষ্টীকৰণ আহি ধৰিছে মুখ্যমন্ত্রী গৰাকীয়ে বাহেতা সৰিয়েলি বাকীৰ বাবে এটা ভাল খবৰ কানাডাৰ টৰন্টো বিশ্ববিদ্যালয়ৰ গৱেষণাৰ বাবে জপালি লাভ কৰিছে অৰ্ডক আকুতি নামৰ মেধাবী এগৰাকী ছাত্ৰই মাছবা সমষ্টিৰ পুৰণি গৰৈবাৰী বিচিডিচিৰ অন্তৰ্গত দহলা পথাৰত এখন পকী দলঙৰ দুৰৱস্থা দেখুৱাইছে অঞ্চলটোৰ পকী দলং নিৰ্মাণ হ'ল যদিও বৰণ ফৰ্ণিয়ে যাত্ৰা কৰিবলগীয়া হৈছে অঞ্চল বাকী বাঢ়িছে 24টা দিনে ব্যৰ্থ ঢিঙক মুক্ত বিচৰণ কৰি থকা বাঘটোক আৱদ্ধ কৰিবলৈ বন বিভাগ বিভিন্ন প্ৰকাৰে বাঘটো কৰাত কৰাৰ চেষ্টা কৰিছে ঠিকে আজিলৈকে পিঞ্জৰাবদ্ধ হোৱা নাই ঢিকিয়াপতীয়া প্ৰকাণ্ড বাঘটো ৰাজ্য বন বিভাগ শ্বিলঙৰ পৰা অহা বন বিভাগৰ বিশেষজ্ঞৰ বিফলতাৰ পিছত এইবাৰ পশ্চিমবংগৰ সুন্দৰবনৰ অভিজ্ঞ দলৰ সহযোগত বাঘ ধৰিবলৈ
বন বিভাগ হাজু হল তিনিচুকীয়াৰ দিহালি দিয়ামুলি চাপাগিছাত নাহৰ ফুটুকী বাঘৰ মৃত্যুক লৈ চাঞ্চল্য দুই তিনিদিন পূৰ্বতে মৃত্যু ঘটাৰ সন্দেহ কৰা হৈছে বৰপেটা সত্ৰৰ প্ৰথম সত্ৰাধিকাৰ শ্ৰী শ্ৰী মথুৰা দাস দাস বুঢ়া তাৰ আদি ভিটি নহাটী পশ্চিম দিশৰ নৱনিৰ্মিত তোৰণৰ শুভ উদ্বোধন কৰিলে বৰপেটা সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠকে বিশিষ্ট সংগীতজ্ঞ ৰমেন বৰুৱা নিৰ্দিষ্ট সন্দৰ্ভত অখিল গগৈয়ে মন্তব্য কৰিছে সংগীতজ্ঞ ৰমেন বৰুৱা বিচাৰি উলিয়াব নোৱাৰাটো চৰকাৰৰ চৰম ব্যৰ্থতা বুলি মন্তব্য কৰিছে অৰ্থাৎ পাঞ্জাবাৰীৰ ৰোলাৰ স্কেটিং গ্ৰাউণ্ডত চলি চৰকাৰৰ জে চি বি গ্ৰাউণ্ডত চলি আছে গ্ৰীষ্মকালীন ৰোলাৰ স্কেটিং কৰ্মশালা কিন্তু কোনো জাননী নিদিয়াকৈ হঠাৎ ভাঙি পেলোৱা হ'ল গ্ৰাউণ্ডখনৰ প্ৰশিক্ষণত অংশগ্ৰহণ কৰিবলৈ আহি হতবাক হৈ পৰিল প্ৰশিক্ষাৰ্থী অসম প্ৰকাশন পৰিষদৰ কিতাপ চুৰি কৰি আৰক্ষীৰ জালত পৰিছে চোৰ কৃত চোৰটো গুৱাহাটী ভেটাপাৰাৰ ৰাজিজুল হক বন্দাস্থিত অসম প্ৰকাশন পৰিষদৰ ভঁৰালঘৰৰ পৰা ডিব্ৰুগড়লৈ ট্ৰাকেৰে পাঠ্যপুথি লৈ গৈ থকা অৱস্থাতে ধৰা পৰিছে চুৰিকাণ্ডৰ পিছতে অসম প্ৰকাশন পৰিষদে পাৰি নিকাহিতি আৰক্ষী চকীত দাখিল কৰিছিলে এজাহাৰ এজাহাৰ ভিত্তিত তদন্ত চলাই গুৱাহাটীৰ ভেটাপাৰাৰ পৰা ৰাজিজুল হক নামৰ চোৰটোক গ্ৰেপ্তাৰ কৰিছে বঙাইগাঁও জিলাৰ নিমাৰীৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ানক দুৰ্ঘটনাত ইতাতে নিহত দুৰ্ঘটনাত এগৰাকী আৰু গুৰুতৰভাৱে আহত 15 জন লোক বঙাইগাঁৱৰ পৰা গোৱালপাৰা অভিমুখী তীব্ৰ গতিত যাত্ৰীবাহী বাছে প্ৰচণ্ড জোৰে খুন্দা মাৰিছিলে ৰৈ থকা মালবাহী ট্ৰাকখনক হাজোৰ বৰচলী পাৰঘাটত এতিয়া একাংশ নাৱৰীয়াই নিজৰ ইচ্ছাই সংগ্ৰহ কৰিছে ধন চৰকাৰী নীতি নিয়মক বুঢ়া আঙুলি দেখুৱাই একাংশ নাৱৰীয়াই ধন মতালি চলোৱাৰ গুৰুতৰ অভিযোগ অঞ্চলবাসী ৰাইজৰ মাইথান মানে মাইথান স্টিল